ঠিকাদারো ঘরত তোলাল গ্রেনেড কুয়াই লাগিল হৈছয় এই ঘটনা সংঘটিত হৈছে মৰাণৰ বতা মৰাত এগৰাকী ব্যৱসায়ী তথা ঠিকাদারো ঘরত কুয়াই উলাল এটা গ্রেনেড এটা সক্রিয় গ্রেনেড উলোৱাৰ খবৰ পোৱাৰ লগে লগে সমগ্র অঞ্চল জুৰি লাগিল হৈছয় এক উত্তেজনাপূর্ণ পৰিস্থিতি ৰাতিপুৱাই আমি শুই উঠি 6:30 বজাত গেটৰ ফালে যাওঁতে সেইডোখৰতে বস্তুটো পৰি থকা দেখিলোঁ কি বস্তু গ্ৰেনাইট আছিলে তাৰপিছত থানা বা মালিকে থানাত জনালে জনাৰ পিছত অফিচাৰে আহি লৈ গ'লগৈ বস্তু গ্ৰেনেড ওলাইছে যিকোনো মুহূৰ্তত বিস্ফোৰণ হ'ব পাৰে এনেকুৱা ধৰণৰ আতংক এটা বিৰাজ কৰিলে হয় কনক গগৈ নামৰ ঠিকাদাৰগৰাকীৰ বাসগৃহৰ চৌহদত উদ্ধাৰ কৰা হ'ল এটা গ্ৰেনেড এই গ্ৰেনেডটো কোনো দুৰ্বৃত্তই নিক্ষেপ কৰি গৈছে ঠিকাদাৰ কনক গগৈৰ ঘৰলৈ আজি পুৱাই এগৰাকী কাম কৰা লোকে প্ৰত্যক্ষ কৰে গ্ৰেনেডটো আৰু তাৰ লগে লগে কনক গগৈ আৰক্ষীক খবৰ দিয়ে কনক গগৈৰ খবৰৰ ভিত্তিত আৰক্ষীয়ে আহি গ্ৰেনেডটো উদ্ধাৰ কৰে আৰু তাৰ পিছতহে স্বস্তিৰ নিশ্বাসেৰে স্থানীয় লোকসকলে তথা কনক গগৈয়ে গ্ৰেনেডটো আমি দেখি মেলি গোটেই মালিক পক্ষকো আমি জনালোঁ বাইদেউহঁতক উঠালোঁ উঠাই মেলি গ'লোঁ আমাৰ ইয়াত কোনোবা দুৰ্বৃত্তই এটা বস্তু গ্ৰেনেড এটা পেলাই থৈ গৈছে আৰু সদ্যহতে আমি আগে পিছে দেখাও নাই আমি আচৰিত হ'লোঁ তাৰপিছত মালিকে প্ৰশাসনক জনালে প্ৰশাসনে আহি মেলি দুই তিনিজনীয়া দল এটা আহি পিনি তেখেতক উদ্ধাৰ কৰি গাড়ী উঠাই লৈ গুচি গ'ল উল্লেখযোগ্য যে 5 বছৰ পূৰ্বে এইগৰাকী ঠিকাদাৰ তথা ব্যৱসায়ীক আলফাই দাবী কৰিছিল 50 লাখ টকা এই সন্দৰ্ভত মৰাণ থানাত ইতিমধ্যে গোচৰো ৰুজু কৰিছিল ব্যৱসায়ীগৰাকী কিন্তু কোনে এই গ্ৰেনেড নিক্ষেপ কৰিলে কি উদ্দেশ্য আছিল কিয় টাৰ্গেট কৰা হ'ল ঠিকাদাৰগৰাকীক তাকে লৈ যথেষ্ট এই মুহূৰ্তত চাঞ্চল্য সৃষ্টি হৈছে সমগ্ৰ মৰাণ অঞ্চলত ইতিমধ্যে আৰক্ষী আৰম্ভ কৰিছে তদন্ত কোনে গ্ৰেনেড নিক্ষেপ কৰিলে এই সন্দৰ্ভত আৰক্ষীয়ে বিভিন্ন ক্লু সংগ্ৰহৰ বাবে বৰ্তমান তদন্ত চলাই আছে ছমাহমান 3-4 মাহমানৰ আগত আলফায়ো আলফা নামতে মোক ডিমাণ্ড নামটো কৈ থৈছিলে সেইখন তাৰ এগেইনষ্টতো মই কেছ এটা ৰেজিষ্টাৰ হৈ আছে বিশেষটো একো নাই সেইটোৱে মানে প্ৰব্লেমটো সেইটোৱে হৈছে যে আমাৰ কি হ'ব এতিয়া কেনেকৈ ডিমাণ্ড কৰিছিলে মোবাইলত লেটাৰ দিছিলে 4 মাহমান ফোন কৰিছিলে লাষ্ট ৱাৰ্ণিং দিছিলে যে আৰু ফোন নকৰোঁ বুলি এটা ৱাৰ্ণিং দিছিলে মোক জুনমানত ফোন কৰিছিলে নেকি যে আৰু আপোনাক আৰু ফোনত আমি ৰিকুৱেষ্ট নকৰোঁ বাকীখিনি আপুনি বুজি ল'ব আৰু